ৱেলকাম টু মাই ইউটিউব চেনেল এইচ আৰ এডুকেশ্যনেল হাব তো যোৱা ক্লাছত আমি আলোচনা কৰিছিলোঁ ত্ৰিভুজৰ পৰিসীমা আৰু কালিৰ বিষয়ে ত' আজি আমি আলোচনা কৰিম ত্ৰিভুজৰ কোণৰ বিষয়ে আৰু এই ত্ৰিভুজৰ কোণৰ সৈতে সম্পৰ্কিত যিবোৰ প্ৰশ্ন এইবাৰ পৰীক্ষাত আহিব পাৰে তেনেকুৱা প্ৰশ্ন আমি আলোচনা কৰিম লগতে যদি প্ৰথমবাৰ চেনেলত আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰা আমি গণিতৰ যিমানবোৰ প্ৰশ্ন আছে আৰু সম্পূৰ্ণ ধাৰণাৰ সৈতে সম্পূর্ণ কনসেপ্টর সহ আমি আলোচনা কৰিম তো দেরি নক আমি কনসেপ্ট আরম্ভ করছ তো ত্রিভুজর যেটো অন্তঃ আছে আমি সকলে জানো যে ত্রিভুজর তিনটা কোণ থাকে তো এটু যদি আমি ত্রিভুজ ধরো হৈছে এ বি সি এটা ত্রিভুজ এই ত্রিভুজর তিনটা কোণ আছে ধৰি ললো এই কোণ এক্স এই কোণ ওয়াই আর এই কোণটা হয়েছে জেড তেতিয়াহ'লে এই ত্ৰিভুজৰ যদি আমি তিনিওটা কোণ মানে এক্স ৱাই আৰু জেড যদি আমি যোগ কৰি দিওঁ তেতিয়াহ'লে আমি কি পাম এইটো এংগুলৰ চাইন এইটো এংগুল এক্স প্লাছ এংগল ৱাই প্লাছ এংগল জেড এই যুগলটো আমি কিমান ডিগ্ৰী পাম ওৱান এইটি ডিগ্ৰী ত' এইটোৱে হৈছে ত্ৰিভুজৰ অন্ত কোণৰ সমষ্টি ইয়াৰে পিছত চাওঁ আমি ত্ৰিভুজৰ বহী কোণ ত্ৰিভুজৰ বহী কোণ কি হয় ধৰি ললোঁ আমাৰ এনেকুৱা এটা ত্ৰিভুজ আছে এই ত্ৰিভোজটো আমি এ বি চি নামেৰে নামাকৰণ কৰিছোঁ আৰু এই ত্ৰিভোজটোৰ যিটো বি চি বাহু আছে সেই বাহুটো আমি অলপ বঢ়াই দিলোঁ বঢ়াই দিয়াৰ পিছত এতিয়া এই ইয়াতে এটা কোণ সৃষ্টি হৈছে ধৰি ললোঁ আমি এই কোনটো হৈছে এক্স আৰু এই কোনটো হৈছে ৱাই আৰু এই কোনটো হৈছে জেড তেতিয়াহ'লে এই ত্ৰিভোজটোৰ একেবাৰে বাহিৰৰ ফালে যিটো কোন আছে বাহিৰৰ ফালে কোন মানে বহী কোন সেই কোনটো হৈছে এক্স আৰু এই এক্সৰ মানে বিপৰীত ফালে যি দুটা কোন আছে সেই কোন দুটা আমি যোগ কৰি দিম মানে থকা কোন দুটাৰ সমষ্টি বা যোগ ফল ত যদি আমাৰ এই দুটা দিয়া থাকে তেতিয়া হ'লে আমি বাহিৰৰ কোনটো ওলাব পাৰিম ইয়াৰে পিছত সমবাহু ত্ৰিভুজৰ কোন আমি যোৱা ক্লাছত পঢ়িছো যে এটা সমবাহু ত্ৰিভুজৰ তিনিওটা বাহু সমান হয় ত' এইটোত যদি আমাৰ পি কি আৰ এটা সমবাহু ত্ৰিভুজ হয় তেতিয়াহ'লে ইয়াৰ তিনিওটা বাহু সমান হ'ব সমবাহু ত্ৰিভুজৰ তিনিওটা কোণৰ সমষ্টিটো ওৱান এইট্টি ডিগ্ৰী হ'বই আৰু প্ৰতিটো কোণৰ মান সদায় ছিক্সটি ডিগ্ৰী হয় এই কথাটো মনত ৰাখিবা পিছত লাগিব সমবাহু ত্ৰিভুজ এটাৰ প্ৰতিটো কোণৰ মান ষাঠি ডিগ্ৰী হয় ইয়াৰ পিছত আছে সমকোণী সমদ্ৰি বাহু ত্ৰিভুজ সমকোণী সমদ্ৰি বাহু মানে কি আমাৰ এনেকুৱা এটা ত্ৰিভুজ যিটো ত্ৰিভুজ সমকোণীয় হয় লগতে সমদ্ৰি বাহুও হয় ধৰি ললোঁ আমাৰ এটা ত্ৰিভুজ আছে এইটো পি কিউ আৰু আৰ ইয়াতে পি কিউ আৰু পি আৰ বাহু দুটা সমান আৰু এই কোণটো হৈছে নব্বৈ ডিগ্ৰী ত' ইয়াতে মন কৰিবলগীয়া কথা হৈছে আমি সকলোৱে জানো যে ত্ৰিভুজৰ অন্তঃ কোণৰ সমষ্টি হৈছে ওৱান এইট্টি ডিগ্ৰী ত' ইয়াৰে যদি এটা কোণ নাইণ্টি ডিগ্ৰী হয় তেতিয়াহ'লে আন এটা কোণ কিমান ডিগ্ৰী হ'ব লাগিব নাইণ্টি ডিগ্ৰী হ'ব লাগিব তেতিয়াহে তোমাৰ এই দুয়োটা প্লাছ কৰিলে কিমান ডিগ্ৰী পাম আমি ওৱান এইট্টি ডিগ্ৰী পাম ত' এইটো যদি নাইণ্টি ডিগ্ৰী হয় তেতিয়াহ'লে এই কোণ আৰু এই কোণৰ মান কিমান হ'ব ত' তিনিওটা কোণ যোগ কৰিলে আমি ওৱান এইট্টি ডিগ্ৰী পাব লাগিব তাৰে এটা কোণৰ মান নব্বৈ ডিগ্ৰী অলৰেডি দিয়েই আছে গতিকে আন যি দুটা কোণ আছে নাই দিয়াই আছে আৰু যিহেতু সমদ্ৰি বাহু বুলি কৈছে দুটা বাহু সমান আমি সকলোৱে জানো যে সমান বাহুৰ বিপৰীত ফালে থকা কোনবোৰ কি হয় সমান হয় অৰ্থাৎ এক্স ইযুগলটো কি হব ৱাই হব গতিকে এই সমীকৰণটোৰ পৰা যদি আমি পাওঁ তেতিয়াহ'লে এক্সৰ ভেলু কিমান ডিগ্ৰী পাম ফৰ্টি ফাইভ ডিগ্ৰী আৰু ৱাইৰ ভেলু কিমান ডিগ্ৰী পাম ফৰ্টি ফাইভ ডিগ্ৰী ত' এতিয়া আহোঁ আমি প্ৰশ্নলৈ ত' ইয়াতে আমাৰ প্ৰথম প্ৰশ্নটো দিছে যদি সেই কনচেপ্টৰ কনচেপশ্যনখিনি যদি মনত আছে তেতিয়াহ'লে এইবোৰ আমি একেবাৰে সহজে আমি আলোচনা কৰিব পাৰিম এটা হৈছে এক্স ৱাইৰ মান নিৰ্ণয় কৰা ঞ্চাছ ডিগ্ৰী তাৰমানে এইটো কিমান ডিগ্ৰী হব এশ বিশ ডিগ্ৰী এইটোৱে আনচাৰ যদি আমি এইটো চাও তেতিয়া হলে আমি চাম এই যিটো এশ পচিশ ডিগ্ৰী আছে এশ পচিশ ডিগ্ৰীটো বাহিৰত আছে ত' বাহিৰত থাকিলে তাৰ বিপৰীত ভালে থকা কোন দুটা যোগ কৰি দিলেই কি ওলাই যাব এক্সৰ মানটো ওলাই যাব আৰু ইয়াতে এই যিটো ছাইনাছ সেইটো নব্বৈ ডিগ্ৰী বুজাইছে গতিকে আমি ইয়াৰ পৰা লিখিব পাৰিম এক্স প্লাছ নাইণ্টি ডিগ্ৰী ইজিকেল টু ওৱান টুৱেণ্টি ফাইভ কাৰণ এই দুটা যোগ কৰিলে বাহিৰৰ কোনটো পাওঁ গতিকে ইয়াৰ পৰা এক্সৰ মান যদি আমি ওলাওঁ তেতিয়াহ'লে এইটো ওৱান টুৱেণ্টি ফাইভ মাইনাছ কিমান ডিগ্ৰী হ'ব নাইণ্টি ডিগ্ৰী হ'ব ত' এই ইয়াৰ পৰা ফাইভৰ পৰা জিৰ' গ'লে ফাইভ আৰু টুৱেলভৰ পৰা নাইন গ'লে সমবাহু ত্ৰিভুজ হ'ব আৰু সমবাহু ত্ৰিভুজৰ প্ৰতিটো কোণৰ মান আমি অলপ আগত আলোচনা কৰিছো কিমান ডিগ্ৰী হয় চাৰ্টি ডিগ্ৰী হয় যদি থাৰ্টি ডিগ্ৰী তেতিয়াহ'লে এক্সৰ মান তাৰ বিপৰীতফালে কোন দুটাৰ সমষ্টি হ'ব মানে এক্স ইজিকলটো কি হ'ব ছিক্সটি ডিগ্ৰী মানে এই ছিক্সটি ডিগ্ৰী আৰু এই টু ছিক্সটি ডিগ্ৰী ডিগ্ৰী প্লাছ ছিক্সটি ডিগ্ৰী ইজিকলটো কিমান হ'ব ওৱান টুৱেণ্টি ডিগ্ৰী ইয়াৰ পৰা যদি আমি এক্স আৰু ৱাই মান যদি আমি ওলাব বিচাৰোঁ তেতিয়াহ'লে আমি কেনেকৈ ওলাম এক্স আৰু ৱাই মান যদি ওলাব লাগে এইটো হৈছে এক্স আৰু এইটো হৈছে ৱাই ইয়াতে যদি আমি লক্ষ্য কৰোঁ এই কোন আৰু এই কোন এই দুয়োটাৰ বিপৰীত ফালে আছে আৰু আমি সকলোৱে জানো যে বিপৰীত ফালে থকা কোনবোৰ সদায় সমান হয় আৰু এনেকুৱা কোনক কোৱা হয় বিপৰীত শীৰ্ষক কোন অৰ্থাৎ ৱাই ইজকুৱেল টু এইট্টি ডিগ্ৰী ত' যিহেতু এইটো এইট্টিটি এইট্টি ডিগ্ৰী দি আছে গতিকে এইটো কি হ'ব এইট্টি ডিগ্ৰী হ'ব আৰু ইয়াতে এক্সৰ ভেলিউটো ওলাব লাগে ত' তিনিওটা বাহু যদি আমি চৰি তিনিওটা কোন যদি যোগ কৰি দিওঁ এক্সৰ ভেলিউটো পাই যাম মানে এক্স প্লাছ ৱাই প্লাছ ফিফটি ডিগ্ৰী ইজুৱেল টু ওৱান এইট্টি ডিগ্ৰী ত' ইয়াতে এক্সৰ ভেল্যু আমি নাজানো ৱাইৰ ভেলু এইমাত্ৰ পাইছো এইট্টি ডিগ্ৰী আৰু ইফালে ফিফটি ডিগ্ৰীটো দিয়াই আছে ইজুকুৱেল টু ওৱান এইটি ডিগ্ৰী ত' ইয়াতে এক্স ইজুকুৱেল টু এই দুটা যদি আমি যোগ কৰোঁ তেতিয়াহ'লে আমাৰ কিমান আহিব ইয়াতে ইয়াতে আহিব ওৱান এইট্টি ডিগ্ৰী আৰু এই দুটা যোগ কৰিলে আহিব এশ ত্ৰিশ ডিগ্ৰী এশ আশীৰ পৰা এশ ত্ৰিশ গ'লে কিমান ডিগ্ৰী পাইছে পঞ্চাছ ডিগ্ৰী ত' এইটোৰ মান হৈছে sponsors degree.